নমস্কার, এই মুহূর্তত মই শ্রীয়ে লৈ আহিছো টাইমিটৰ প্ৰতিজন দৰ্শকৰ বাবে এক বিশেষ বাতৰি। কিয়নো অভয়াপুৰীৰ আলেমুন নেচাই সমগ্ৰ ৰাজ্যবাসীৰ বাবে এতিয়া গৌৰৱ কঢ়িয়াই আনিলে। এটা দুটা নহয়, তিনিটাকৈ বঁটা প্ৰদান কৰা হ'ল আলেমুন নেচাক, আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিজেই প্ৰদান কৰিলে এই বঁটাকেইটা আলেমুন নেচাক। পিছে কিয় এই বঁটাসমূহ লাভ কৰিলে তাৰ বিষয়ে এই মুহূৰ্তত সবিশেষ তথ্য লৈ আহিছোঁ। প্রধানমন্ত্রী মোদিয়ে তিনিটাক বটা প্রদান করলে আলেমুন নেচাক। অভয়াপুরীর আলেমুন নেচাই লাভ করলে তিনিটাক বটা। বঙ্গাইগাঁও মেসার্স এ এন স্পাইস ইন্ডাস্ট্রিজর স্বত্বাধিকারী আলেমুন নেচাক। এক নতুন জাগরণের সৃষ্টি করে আদর্শ হয়ে পড়ছে এটা আলেমুন নেচাক। ন্যাশনাল এমএসএমই অ্যাওয়ার্ড 2022 লাভ করবলে সক্ষম হয়েছে নেচাই। আর ম্যানুফ্যাকচারিং মাইক্রো এন্টারপ্রাইজ ইন ওমেন ক্যাটেগরি এন্ড ওভারঅল অফ এনিয়ার রিজনের পরা বটা লাভ করবলে সক্ষম হয়। ম্যানুফ্যাকচারিং মাইক্রো এন্টারপ্রাইজর সামগ্রিক শাখাত দ্বিতীয় পুরস্কার লাভ করেছে নেচাই। মুঠ তিনিটা বটা প্রদান করা হয়েছে আলেমুন নেচাক। আলেমুন নেচাৰ এই সফলতাক লৈ ৰাজ্যবাসী এতিয়া গৌৰৱান্বিত। এই মুহূৰ্ততে দৃশ্যাংশসমূহ দেখুৱাইছোঁ সমূহ টাইমিটৰ দৰ্শকক। অভয়াপুৰীৰ আলেমুন নেচাই তিনিটাকৈ বঁটা লাভ কৰিবলৈ সক্ষম হ'ল। এয়া দৃশ্যাংশ দেখুৱাইছোঁ, চাওক কিদৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তিনিটাকৈ বঁটা প্ৰদান কৰিলে অভয়াপুৰীৰ আলেমুন নেচাক। এক নতুন জাগৰণৰ সৃষ্টি কৰা আলেমুন নেচাক নেশ্যনেল এম এছ এম ই এৱাৰ্ড 2022 প্ৰদান কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু মেনুফেকচাৰিং মাইক্ৰ' এণ্টাৰপ্ৰাইজ ইন ৱমেন কেটেগৰী এণ্ড অভাৰঅল অফ এন ই আৰ ৰিজনৰ ক্ষেত্ৰতে এই বঁটা লাভ কৰিবলৈ সক্ষম হ'ল আলেমুন নেচাই। আৰু আলেমুন নেচাৰ এই সাফল্যক লৈ এতিয়া সকলো ৰাজ্যবাসী গৌৰৱান্বিত হৈ পৰিছে, কাৰণ এটা দুটা নহয় তিনিটাকৈ বঁটা লাভ কৰিবলৈ সক্ষম হ'ল। আৰু নিজে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আলেমুন নেচাক এই বঁটাসমূহ প্ৰদান কৰিলে। আৰু অভয়াপুৰীৰ আলেমুন নেচাৰ এই সফলতাই এতিয়া ৰাজ্যবাসীৰ বাবে এক সুখবৰ। ৰাজ্যবাসী গৌৰৱান্বিত হৈ পৰিছে আলেমুন নেচাৰ এই সফলতাত। আৰু বঙাইগাঁৱৰ মেছাৰ্জ এ এন কোম্পানীৰ স্বত্বাধিকাৰী এইগৰাকী, আৰু স্বত্বাধিকাৰীগৰাকীয়ে তিনিটাকৈ যি বঁটা লাভ কৰিলে নেশ্যনেল এম এছ এম ই এৱাৰ্ড 2022, সেই বঁটা লাভ কৰাৰ পিছতে সমগ্ৰ অঞ্চলবাসীৰ লগতে এতিয়া ৰাজ্যবাসীও এইগৰাকী স্বত্বাধিকাৰীক লৈ, এইগৰাকী অন্তপ্ৰণৰক লৈ এতিয়া গৌৰৱান্বিত।